আমাৰ যি শেহতীয়া ভূমিকম্প হয় এই ভূমিকম্পৰ ফলত আমাৰ মণিকৰ্ণেশ্বৰ দেৱালৰ মেইন যিটো মণিকূট মণিকূটৰ পৰা ফাঁক মেলে মণিকূটে ফাঁক মেলে আৰু মণিকূটৰ পৰা এই তাৰে শিলবিলাক মানে খুলকি খুলকি পৰিছে আপোনালোকে দেখিছে এতিয়াই ঠিক সেই সময়ত মই ভিতৰত পূজা কৰি আছিলোঁ আৰু মোৰ লগত মোৰ সহকাৰী দুজন আছিল মই আধা পূজা কৰাকৈ মই তাৰ পৰা ওলাই দৌৰ মাৰিছোঁ কাৰণ আমাৰ মণিকৰ্ণেশ্বৰৰ এই বেৰখন অতিকৈ দুৰ্বল হৈ আছে ভয়ানক হৈ আছে গতিকে যিহেতুকে এইটো আৰ্কলজি ডিপাৰ্টমেণ্টৰ মন্দিৰ আৰ্কলজিয়ে পৰিচালনা কৰে মই মুখ্য পুৰোহিত হিচাপে মই আৰ্কলজি ডিপাৰ্টমেণ্টক মই ৰিকুৱেষ্ট কৰিছোঁ যেনেকৈ অশ্বক্লান্ত দেৱালয় নতুনকৈ বনাইছে আমাৰ মণিকৰ্ণেশ্বৰ দেৱালয়ো যেন তেনেকুৱাকৈ আমাক সুৰক্ষাৰ কাৰণে যেন তেওঁলোকে পুনৰ ৰিপেয়াৰিং কৰি আমাৰ মন্দিৰটো ভালকৈ বনায় কাৰণ এনেকুৱা ভূমিকম্প হৈ আছে আজিকালি গমেই পাইছে পৰিস্থিতিৰ যিটো ভয়ানক এই ভয়ানকৰ আমি পূজা কৰিব সোমাওঁতেও আমি দহবাৰ চিন্তা কৰিব লগা হয় এইটো আপোনাৰ মোটামুটি পাঁচত কৰি বেছি দহ মিনিমাম আনুমানিক আমি এঘাৰ বাৰ ঠাইত আমি দেখিছোঁ এইখিনিত গতিকে দ্বিতীয়বাৰ যদি এনেকুৱা ভূমিকম্প দিয়ে তাত ৰ'দৰ ব্যৱস্থা নাথাকে এইটো যিহেতুকে আপোনাৰ চিমেণ্ট আৰু বালাৰে কেৱল নিৰ্মিত এইটো গতিকে চিমেণ্টৰ বস্তু এটা ইমান সম্ভৱ নহয় আমাৰ যি শেহতীয়া ভূমিকম্প হয় এই ভূমিকম্পৰ ফলত আমাৰ মণিকৰ্ণেশ্বৰ দেৱালৰ মেইন যিটো মণিকূট মণিকূটৰ পৰা ফাঁক মেলে মণিকূটে ফাঁক মেলে আৰু মণিকূটৰ পৰা এই তাৰে শিলবিলাক মানে খুলকি খুলকি পৰিছে আপোনালোকে দেখিছে এতিয়াই ঠিক সেই সময়ত মই ভিতৰত পূজা কৰি আছিলোঁ আৰু মোৰ লগত মোৰ সহকাৰী দুজন আছিল মই আধা পূজা কৰাকৈ মই তাৰ পৰা ওলাই দৌৰ মাৰিছোঁ কাৰণ আমাৰ মণিকৰ্ণেশ্বৰৰ এই বেৰখন অতিকৈ দুৰ্বল হৈ আছে ভয়ানক হৈ আছে গতিকে যিহেতুকে এইটো আৰ্কলজি ডিপাৰ্টমেণ্টৰ মন্দিৰ আৰ্কলজিয়ে পৰিচালনা কৰে মই মুখ্য পুৰোহিত হিচাপে মই আৰ্কলজি ডিপাৰ্টমেণ্টক মই ৰিকুৱেষ্ট কৰিছোঁ যেনেকৈ অশ্বক্লান্ত দেৱালয় নতুনকৈ বনাইছে আমাৰ মণিকৰ্ণেশ্বৰ দেৱালয়ো যেন তেনেকুৱাকৈ আমাক সুৰক্ষাৰ কাৰণে যেন তেওঁলোকে পুনৰ ৰিপেয়াৰিং কৰি আমাৰ মন্দিৰটো ভালকৈ বনায়